নমস্কাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেলিঙৰ জৰিয়তে কোৱিড নাইণ্টিনৰ তিনিটা উচ্চ ক্ষমতাসম্পন্ন নমুনা পৰীক্ষা কেন্দ্ৰৰ শুভাৰম্ভ কৰিব এই সা সুবিধাসমূহে দেশত কোৱিড নাইণ্টিনৰ পৰীক্ষাৰ সামৰ্থ্য বৃদ্ধি কৰাৰ লগতে আগতীয়া চিনাক্তকৰণ আৰু চিকিৎসাৰ দিশটো শক্তিশালী কৰিব ইয়াৰ ফলত এই মহামাৰী নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সহায়ক হ'ব দেশৰ তিনিখন ঠাইক্ৰমে নয়দা মুম্বাই আৰু কলকাতাত এই তিনিটা পৰীক্ষাৰ সা সুবিধা থকা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হৈছে কোৱিড মহামাৰীৰ আগতীয়া চিনাক্তকৰণ আৰু ইয়াৰ সংক্ৰমণত বাধা দিয়াৰ কাৰণে চৰকাৰে পৰীক্ষা কৰা অনুসৰণ কৰা আৰু চিকিৎসা কৰাৰ কৌশল হাতত লৈছে এই পৰীক্ষা কেন্দ্ৰ কেইটাত এদিনতে দহ হাজাৰৰো অধিক নমুনা পৰীক্ষা কৰিব পৰা যাব কোৱিড নাইণ্টিনৰ উপৰিও অন্যান্য ৰোগৰো পৰীক্ষা এই কেন্দ্ৰবোৰত কৰিব পৰা যাব কভিড মহামাৰীৰ পাছত এই পৰীক্ষাগাৰসমূহে হেপাটাইটিছ বি আৰু চি এইচআই ভি টিবি আৰু ডেংগুৰ নমুনাও পৰীক্ষা কৰিবলৈ সমৰ্থ হ'ব কোৱিড নাইণ্টিন মহামাৰীৰ পৰা আৰোগ্য লাভৰ সংখ্যাই আজি ন লাখ অতিক্ৰম কৰিছে ইয়াৰ ফলত দেশত আৰোগ্য লাভৰ হাৰ প্ৰায় চৌষষ্ঠি শতাংশ হৈছেগৈ ইফালে দেশত মৃত্যুৰ হাৰ হাস পায় দুই দশমিক দুই আঠ শতাংশ হৈছেগৈ ভাৰতত এতিয়ালৈকে মুঠ ন লাখ সোতৰ হাজাৰ পাঁচশ আঠষষ্ঠিগৰাকীয়ে এই ৰোগৰ পৰা আৰোগ্য লাভ কৰিছে আৰু যোৱা চৌব্বিছ ঘণ্টাত একত্ৰিছ হাজাৰ নশ একানব্বৈগৰাকীয়ে আৰোগ্য লাভ কৰা বুলি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে দেশত এদিনতে ঊনপঞ্চাছ হাজাৰ নশ একত্ৰিশগৰাকীয়ে নতুনকৈ সংক্ৰমিত হোৱাৰ ফলত মুঠ সংক্ৰমিত লোকৰ সংখ্যা হৈছেগৈ চৈধ্য লাখ পঁয়ত্ৰিছ হাজাৰ চাৰিশ তেৱন্নগৰাকী বৰ্তমানে দেশত সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে চাৰি লাখ পঁচাশী হাজাৰ এশ চৈধ্যগৰাকী আনহাতে এদিনতে সাতশ আঠগৰাকীৰ মৃত্যু হোৱাৰ ফলত দেশত মৃত্যুৰ সংখ্যা বত্ৰিছ হাজাৰ সাতশ এসত্তৰলৈ বৃদ্ধি পাইছে বুলি স্বাস্থ্য মন্ত্ৰণালয়ৰ সূত্ৰত প্ৰকাশ কৰে দিল্লীত আৰোগ্য লাভৰ সৰ্বোচ্চ হাৰ হৈছে সাতাশী দশমিক ন পাঁচ শতাংশ অসম লাডাখ হাৰিয়ানা আৰু তেলেংগানা ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত আৰোগ্য লাভৰ হাৰ চৌসত্তৰ শতাংশ হৈছে আনহাতে ঊনত্ৰিছখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত মৃত্যুৰ হাৰ ৰাষ্ট্ৰীয় হাৰতকৈ কম হৈছে বুলি স্বাস্থ্য মন্ত্ৰণালয়ৰ তথ্যত প্ৰকাশ এদিনতে পাঁচ লাখৰো অধিক কৰোণা ভাইৰাছৰ নমুনা পৰীক্ষা কৰি দেশে এক উল্লেখযোগ্য সফলতা লাভ কৰিছে যোৱা চৌবিছ ঘণ্টাৰ ভিতৰত দেশৰ বিভিন্ন পৰীক্ষাগাৰত অভিলেখ সংখ্যক পাঁচ লাখ পোন্ধৰ হাজাৰ চাৰিশ বাসত্তৰটা নমুনা পৰীক্ষা কৰা হৈছে বুলি ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদে আজি প্ৰকাশ কৰিছে এতিয়ালৈকে দেশৰ পৰীক্ষাগাৰসমূহে এক কোটি আঠষষ্ঠি লাখ ছহাজাৰ আঠশ তিনিটা নমুনা পৰীক্ষা কৰিছে আই চি এম আৰ দেশত নমুনা পৰীক্ষা কৰাৰ সা সুবিধা ক্ৰমে বৃদ্ধি কৰি আছে বৰ্তমানে দেশত এহেজাৰ তিনিশ দহটা পৰীক্ষাগাৰত কভিড নাইণ্টিনৰ নমুনা পৰীক্ষা কৰি থকা হৈছে আৰু ইয়াৰে নশ ছটা চৰকাৰী পৰীক্ষাগাৰ আৰু চাৰিশ চাৰিটা ব্যক্তিগত পৰীক্ষাগাৰ অসমত যোৱা চৌব্বিছ ঘণ্টাত বিশ হাজাৰ পাঁচশ বিয়াল্লিছটা নমুনা পৰীক্ষা কৰাৰ পাছত এহেজাৰ এশ বিয়াল্লিছগৰাকী কৰনা ৰোগী চিনাক্ত হৈছে আৰু ইয়াৰ ফলত সক্ৰিয় সংক্ৰমণৰ হাৰ পাঁচ দশমিক পাঁচ পাঁচ শতাংশলৈ হাস পাইছে কালি নশ পঁচাশীজন কোৱিড ৰোগীক চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হৈছে ৰাজ্যত এতিয়ালৈকে মুঠ সংক্ৰমিত লোকৰ সংখ্যা হৈছে বত্ৰিছ হাজাৰ দুশ আঠাইছগৰাকী আৰু আৰোগ্য লাভ কৰা লোকৰ সংখ্যা হৈছে চৌব্বিছ হাজাৰ চল্লিছজন সক্ৰিয় আক্ৰান্তৰ সংখ্যা আঠ হাজাৰ এশ ছগৰাকী ৰাজ্যত কোৱিড মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে ঊনআশী ৰাজ্যখনত সামগ্ৰিক বান পৰিস্থিতি কিছু উন্নত হোৱা পৰিলক্ষিত হৈছে যদিও নিমাতীঘাট তেজপুৰ গোৱালপাৰা আৰু ধুবুৰীত ব্ৰহ্মপুত্ৰ নদী বিপদসীমাৰ ওপৰেৰে বৈ আছে সেইদৰে ধনশিৰি জীয়াভৰলি কপিলি বেকী আৰু কুচিয়াৰা নৈ বিপদসীমাৰ ওপৰেৰে বৈ আছে ৰাজ্যখনৰ বাইছখন জিলাৰ চৌষষ্ঠিটা ৰাজহ চক্ৰৰ দুহেজাৰ দুশ বাৱন্নখন গাঁও এই বানত ক্ষতিগ্ৰস্ত হৈছে আৰু চৌব্বিছ লাখ আঠষষ্ঠি হাজাৰ তিনিশ সাতজন লোক এই বানত আক্ৰান্ত হৈছে ৰাজ্যখনৰ বিভিন্ন ঠাইত দুশ সাতষষ্ঠিটা আশ্ৰয় শিবিৰ মুকলি কৰা হৈছে আৰু ইয়াত ছয়চল্লিছ হাজাৰ ছশ তেৱন্নগৰাকী বান আক্ৰান্তই আশ্ৰয় লৈ আছে বৰ্তমানৰ বানত আৰু পাঁচজন লোকৰ মৃত্যু হোৱাৰ ফলত মৃত্যুৰ সংখ্যা এশ দুগৰাকীলৈ বৃদ্ধি পাইছে এতিয়ালৈকে এক লাখ দহ হাজাৰ ছয়ষষ্ঠি হেক্টৰ কৃষিভূমি এইবাৰৰ বানত ক্ষতি এন ডি আৰ এফে ৰাজ্যখনৰ ধেমাজি শোণিতপুৰ তিনিচুকীয়া যোৰহাট শিৱসাগৰ বৰপেটা বঙাইগাঁও আৰু কাছাৰ জিলাৰ উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে এছ ডি আৰ এফেও ৰাজ্যখনৰ চল্লিছটা বিভিন্ন স্থানত উদ্ধাৰ কাৰ্য চলাই আছে অৰুণাচল প্ৰদেশৰ পূৱ চিয়াং জিলাৰ মেৱ মহকুমাত চিয়াং নদীয়ে বৃহৎ এলেকাক খহাই পেলাইছে মেৱ মহকুমাৰ সোতৰখন গাঁও এই বছৰ চিয়াং নদীৰ এই গৰা খহনীয়াত ক্ষতিগ্ৰস্ত হৈছে মেব ধোলা পথটোৰ এশ কিলোমিটাৰ চিয়াং নদীয়ে উটুৱাই লৈ গৈছে সত্তৰ বছৰীয়া এই পথটোৱে অসমৰ তিনিচুকীয়া জিলাক পূব চিয়াং আৰু লোৱাৰ দিবং উপত্যকাৰ লগত সংযুক্ত কৰিছে স্থানীয় গাঁওবাসীয়ে কেইবা একৰ কৃষিভূমি এই নদীৰ খহনীয়াত হেৰুৱাবলগীয়া হৈছে ফলত গাঁওবাসীয়ে নিজকে ৰক্ষাৰ বাবে খহনীয়া ৰোধৰ বাবে নিজাকৈ পাৰ্কুপাইন আদিৰে চিয়াং নদীক বাধা দিবলৈ চেষ্টা কৰিছে ৰাজ্যখনত এফালে যদি কৰোণা মহামাৰীৰ প্ৰভাৱ ঘটিছে আনফালে জাপানীজ এনকেফেলাইটিছ ৰোগে ভয়াৱহ ৰূপ ধাৰণ কৰিছে দৰং জিলাত ইতিমধ্যে দহগৰাকী লোক জাপানীয় এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে জিলা মেলেৰিয়া স্বাস্থ্য বিষয়াই জনোৱা মতে মঙ্গলদৈৰ পাথৰিঘাট প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনত পাঁচজন ছিপাঝাৰ ব্লক স্বাস্থ্য কেন্দ্ৰৰ অধীনত দুজন জজলি স্বাস্থ্য খণ্ডৰ অধীনত দুজন আৰু খাৰুপেটীয়াত এজন আক্ৰান্ত হৈছে ইতিমধ্যে ইয়াৰে দুজন লোকৰ মৃত্যু হৈছে আনহাতে আঠগৰাকী লোক বৰ্তমানে চিকিৎসাধীন অৱস্থা ইফালে জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হোৱা অঞ্চলসমূহত দৰং জিলা স্বাস্থ্য বিভাগে ফগিঙৰ ব্যৱস্থা কৰাৰ লগতে বিভিন্ন অঞ্চলত সজাগতা সভাৰো আয়োজন কৰিছে বুলি জিলা স্বাস্থ্য বিষয়াই জনাইছে প্ৰাক্তন ৰাট্টপতি ডঃ এ পি জে আব্দুল কালামক আজি তেওঁৰ মৃত্যু বাৰ্ষিকীত সমগ্ৰ দেশে স্মৰণ কৰিছে দুহেজাৰ পোন্ধৰ চনৰ সাতাইছ জুলাইৰ দিনাখন শ্বিলঙত মিছাইল মেন অব ইণ্ডিয়া হিচাপে খ্যাত ডঃ কালামৰ মৃত্যু হৈছিল উপ ৰাট্টপতি এম ভেংকায়া নাইডুৱে প্ৰাক্তন ৰাট্টপতিগৰাকীলৈ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰে এটা টুইটযোগে তেওঁ কয় যে ডঃ কালাম কেৱল এজন সুখ্যাত বিজ্ঞানীয়ে নাছিল তেওঁ এজন জনতাৰ ৰাট্টপতি হিচাপে পৰিগণিত হৈছিল তেওঁ দেশৰ জনসাধাৰণক বিশেষকৈ যুৱসকলক তেওঁৰ কাম আৰু লিখনিৰে বিশেষভাৱে অনুপ্রাণিত রাষ্ট্র গঠনত ড কালামর অবদানের বিষয়ে দেশবাসিয়ে সদায় স্মরণ করব গৰাকীয়ে কয় গৃহমন্ত্রী অমিত শাহে প্রাক্তন রাষ্ট্রপতিগাকী গভীর শ্রদ্ধা নিবেদন করে একটা টুইটযোগে ড কালামক জনতার রাষ্ট্রপতি বুলি অভিহিত করে ড কালামর জ্ঞান অন্বেষণের যিটো ধারা সি ভারতীয় জনগণক সদায় অনুপ্রাণিত করব কয় তথ্য আর সম্প্রচার মন্ত্রী প্রকাশ জাভড়েকারেও সুখ্যাত বিজ্ঞানী শিক্ষক ড কালামর অবদানের বিষয়ে শ্রদ্ধার বিভিন্ন দেশত আৱদ্ধ হৈ থকা ভাৰতীয়সকলক ভাৰতলৈ ঘূৰাই অনাৰ বাবে অহা এক আগষ্টৰ পৰা বন্দে ভাৰত মিছনৰ পঞ্চম পৰ্যায়ৰ কাম আৰম্ভ হ'ব অসামৰিক বিমান পৰিবহণ মন্ত্ৰী হৰদীপ সিং পুৰীয়ে এটা টুইটযোগে কয় যে আঠ লাখ চৈধ্য হাজাৰৰো অধিক ভাৰতীয়ক আমেৰিকা যুক্তৰাট্ট কানাডা কাটাৰ অমান ছিংগাপুৰ ফ্ৰাংকফৰ্ট পেৰিছ চৌদি আৰৱ বাহৰেইন আদি দেশত আৱদ্ধ হৈ আছিল আৰু তেওঁলোকক যোৱা ছয় মে'ৰ পৰা এয়াৰ ইণ্ডিয়া বিমানৰ সহায়ত ভাৰতলৈ অনা হৈছিল ইয়াৰে প্ৰায় দুই লাখ সত্তৰ হাজাৰ ভাৰতীয়ক তেৱন্নখন দেশৰ পৰা ঘূৰাই অনা হৈছে বুলি পুৰীয়ে কয় এয়াৰ ইণ্ডিয়াই অলপতে টিকট বুকিং আদি সম্পৰ্কে অলপতে ঘোষণা কৰিব বুলি মন্ত্ৰীগৰাকীয়ে কয় কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী চমুকৈ চি আৰ পি এফৰ আজি বিৰাশী সংখ্যক প্রতিষ্ঠা দিৱস পালন কৰা হয় গোৱালপাৰা চহৰত থকা বাহিনীটোৰ এশ বাৱন্ন নম্বৰ বেটেলিয়নেও আজি তেওঁলোকৰ প্ৰতিষ্ঠা দিৱস পালন কৰে এই উপলক্ষে অনুষ্ঠিত এক অনুষ্ঠানত বেটেলিয়নটোৰ কমাণ্ডেণ্ট দেৱশংকৰ মিশ্ৰৰ লগতে আন বিষয়াসকলেও শ্বহীদ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে দুই মিনিট সময় মৌনতা অৱলম্বন কৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে কমাণ্ডেণ্টগৰাকীয়ে জোৱানসকলৰ মাজত মিঠাই বিতৰণ কৰে ৰিজাৰ্ভ বেংক অব ইণ্ডিয়াৰ গৱৰ্ণৰ শক্তিকান্ত দাসে আজি কয় যে ভাৰতীয় অৰ্থনীতিয়ে গতিশীলতা লাভ কৰি আছে আৰু ইয়াৰ ফলত অৰ্থনীতিয়ে ভৱিষ্যতে নতুন ৰূপ ধাৰণ কৰিব ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰগৰাকীয়ে কনফেডাৰেচন অব ইণ্ডিয়ান ইণ্ডাষ্ট্ৰীৰ ৰাষ্ট্ৰীয় পৰিষদত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে ভাষণ দিছিল কৃষিখণ্ড পুনৰজ্জীৱিত শক্তিখণ্ড আদিকে ধৰি পাঁচটা বিশেষ খণ্ডই ভাৰতীয় অৰ্থনীতিত বিশেষ প্ৰভাৱ পেলাব বুলি তেওঁ আশা প্ৰকাশ কৰে কেন্দ্ৰীয় চৰকাৰে কৃষিখণ্ডত গ্ৰহণ কৰা সংস্কাৰে ভাৰতীয় কৃষকসকলৰ আয়ৰ ক্ষেত্ৰত বিশেষ প্ৰভাৱ পেলাব বুলি গৱৰ্ণৰগৰাকীয়ে উল্লেখ কৰে ভাৰত চৰকাৰে আৰু সাতচল্লিছটা চাইনিজ এপ নিষিদ্ধ কৰিছে পূৰ্বতে ৰাষ্ট্ৰীয় নিৰাপত্তা আৰু তথ্যৰ গোপনীয়তা ৰক্ষাৰ কাৰণে ঊনষাঠিটা চাইনিজ এপ নিষিদ্ধ কৰা হৈছিল যোৱা মাহত চৰকাৰে টিকটক লাইট আৰু হেলো লাইটকে ধৰি চাইনিজ এপবিলাক নিষিদ্ধ কৰিছিলেই বাতৰি সন্ধিয়া ছয় বাজি ত্ৰিশ মিনিটত প্ৰচাৰ কৰা হ'ব নমস্কাৰ